মহানগৰীত উজান উঠিছে নকল টকাৰ খানাপাৰাত এছটিএফৰ অভিযানত জব্দ হল 92,000 টকাৰ নকল নোট অভিযানকাৰী দলটোৱে জব্দ কৰে 32,000 টকাত নগদ ধনু নকল আৰু আচল টকাসহ গ্ৰেপ্তাৰ হৈছে মেঘালয়ৰ তিনিজন সৰবৰাহকাৰী ধৃত মেংলাং জালং চেলভিয়াছ সাদাব আৰু সাখাৰিয়াছ সাদাব এয়া মহানগৰীত পুনৰ নকল টকা জব্দৰ খবৰ খানাপাৰাত এছটিএফৰ অভিযানত জব্দ হৈছে 92,000 টকাৰ নকল নোট অভিযানকাৰী দলটোৱে জব্দ কৰে 32,000 টকাৰ নগদ ধনু আৰক্ষী আৰু বিশেষ অভিযানকাৰী দলৰ এই অভিযানতে এইখিনি সফলতা লাভ কৰা হৈছে নকল আৰু আচল টকাসহ গ্ৰেপ্তাৰ হৈছে মেঘালয়ৰ তিনিজন সৰবৰাহকাৰী ধৃত মেংলাং জালং চেলভিয়াছ সাদাব আৰু সাখাৰিয়াছ সাদাব ফেক কাৰেঞ্চি ডিলিঙৰ ওপৰত তো এই হিচাপে আমি খানাপাৰাত এটা ৰেড মাৰিলোঁ সেই হিচাপে আমি তিনিজন মানুহ এপ্ৰিহেনশ্যন কৰিছিলোঁ তেওঁলোক মেঘালয়ৰ পৰা বিলংছ কৰে আৰু তেওঁৰ পৰা আমি এফ আই চেন পাইছোঁ টোটেল 184 নোটছ পাইছোঁ যিটো মানে ফেক কাৰেঞ্চিৰ ভেলু হ'ব ফেচ ভেলু হ'ব 92,000 আৰু কেছ ৰুপিছো পাইছোঁ 31,500 দুটা মোবাইল ফোনৰ এখন গাড়ীৰ চাবি পাইছোঁ এখন এই অল্ট' হ'ব চাগে নামকেইটা হ'ল আপোনাৰ এটার নাম হল কেমলেং জলং ই ইস্ট খাসি হিলসর পর বিলংস করে এটা হল সেলভিয়াস সেডাপ ই রিভয় ডিস্ট্রিক্টর পর বিলংস করে আর একজন হল সাকারিয়াস সেডাপ ইও রিভয়ের পর বিলংস করে তিনজন কিন্তু এটা আমি খুঁজপুছ করে আছো তদন্তর পিছত ওলাব আর গোয়ালপাড়ার পর আছে অনেক খবর গোয়ালপাড়ার বলবলাত ভয়ঙ্কর দুর্ঘটনা রেলিং ভাঙি দলংর তলত পড়িল চারিচকীয় বাহন এই বাহনখনত থকা চালকসহ পাঁচগৰাকী আৰোহী গুৰুতৰভাৱে আহত হয় দুৰ্ঘটনাৰ পিছতে স্থানীয় লোকে ঘটনাস্থলীত উপস্থিত হৈ আহত লোকসকলক উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰায় পিছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ দলঙৰ তলৰ পৰা বাহনখন উদ্ধাৰ কৰে গোৱালপাৰাৰ বলবলাত আজি এই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হয় ৰেলিং ভাঙি দলঙৰ তলত পৰিলগৈ চাৰিচকীয়া বাহন এই বাহনখনত থকা চালকসহ পাঁচগৰাকী আৰোহী গুৰুতৰভাৱে আহত হয় দুর্ঘটনার পিছতে স্থানীয় লোকে ঘটনাস্থলীত উপস্থিত হয়ে আহত লোকসকলক উদ্ধার করে চিকিৎসালয় ভর্তি করে লঙ্কার নখুঁটিত ভূমি বিবাদক লৈ দুই পক্ষর ভয়ঙ্কর মারপিট মারপিটর ফলত এগারীর মৃত্যু এগারী মহিলার মৃত্যু হয়েছে অঞ্চলটোর সমর আলী আর জামাল আলীর পরিয়ালের মাজতে লাগিছিল সংঘাত ফলত দুই পক্ষর মাজত হওয়া মারপিটত সমর আলীর পত্নী সফিয়া খাতুন গুরুতরভাবে আহত হয়েছিল লগেলগে সফিয়াক চিকিৎসালয় নিয়া হয় যদিও আদবাততেই মৃত্যু হয় মহিলাগুলির ইতিমধ্যে ঘটনা সংক্রান্ত নখুঁটি আরক্ষী আরম্ভ করেছে তদন্ত লঙ্কার নখুঁটিত এই ঘটনা ভূমি বিবাদক লৈ দুই পক্ষর মাজত মারপিট লাগিল আর তারপরে এগারী মহিলার মৃত্যু হয়েছে অঞ্চলটোর সমর আলী আর জামাল আলীর পরিয়ালের মাজতেই সংঘাত হয়েছিল আর দুই পক্ষর মাজত হওয়া মারপিটত সমর আলীর পত্নী সফিয়া খাতুন গুরুতরভাবে আহত হয় ততালিকে চিকিৎসালয়ত নিয়া হয় যদিও আদবাততেই তেওঁর মৃত্যু হয় কি কম মানে ৰাতিপুৱা অনুমান 7টা 7:30 এনেকৈ বজাতে তিনিকুণীয়া হিমাত মানে সিহঁতে এইটো সমর আলী আর এইখিনি জামাল সিহঁতৰ ল'ৰা ছোৱালী এলৰা পাঁচটা জামালে আৰু সিহঁতৰ ল'ৰা ছোৱালী তিনিটা তো হিমাৰ খুটি লৈ পেলাই আপোনালোকৰ মানে এইটো অলপ বিবাদ তাত খেলা হেঁচা হৈছে মই তাতে আছিলোঁ মই এইখিনি আকৌ সিহঁতে আহি আছিলে সিহঁতক আমি মানে এৰাই আছিলোঁ বা কাজিয়া নকৰিব বুলি ক'লোঁ এইটো বিষয় লৈখিনি তাৰপিছত অলপ পিছত চালোঁ এইটো এতিয়া যোনটো মাইকীজনী মৰিলে সি এনেকৈ অলপ দূৰতে গৈছিলি সিয়ে মাৰিলে না কোনোবাই মাৰি দিছে সেইটো কিন্তু মই দেখা নাই আমি এইখিনি আছিলোঁ সিহঁতক মানে এৰাবলৈ তাৰপিছত অলপ চালোঁ পানী চানী ঢালিলোঁ লগত ময়ো থাকিলোঁ নগুৰি থানালৈকে ময়ো আহিছোঁ লগত এতিয়ালৈকে আছোঁ ইয়াতে ইমানে আৰু কোভিডৰ ভেকচিনৰ পাৰ্শ্বক্ৰিয়া সন্দৰ্ভত স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ প্ৰতিক্ৰিয়া ভেকচিনৰ পাৰ্শ্বক্ৰিয়াৰ কথা বিশেষজ্ঞৰ লগত আলোচনা কৰা হৈছে বিশেষজ্ঞ এই ক্ষেত্ৰত অজ্ঞতা প্ৰকাশ কৰাৰ লগতে এই সকলোবোৰ সংবাদ মাধ্যমৰ সৃষ্টি বুলি মন্তব্য কৰে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে ইয়াৰ পূৰ্বে কোভিশ্বিল্ডক লৈ বিতৰ্কৰ সৃষ্টি হৈছিল আৰু কোভিশ্বিল্ডৰ সেই সমগ্ৰ প্ৰক্ৰিয়াক লৈ বা ভেকচিনক লৈ যিহেতু ব্ৰিটেইনত গোচৰ ৰুজু হৈছিল যদিও ভাৰতত গোচৰ ৰুজু হোৱা নাছিল তাৰ পাছতে এষ্ট্ৰাজেনিকাই সকলো তেওঁলোকৰ ভুল এক প্ৰকাৰ স্বীকাৰ কৰি লৈছিল আৰু কৈছিলে যে ৰিয়াৰ ছাইড ইফেক্ট হয়তো হ'ব পাৰে
আৰু কোভিশিল্ডৰ পাছত এবাৰ কোভেক্সিনৰ প্ৰসংগ আহিছে মুঠতে কোভিডৰ ভেকচিনৰ পাৰ্শ্বক্ৰিয়া সন্দৰ্ভত বিভিন্ন ধৰণৰ কথা ওলাই আছে আৰু সেই সন্দৰ্ভতে এবাৰ স্বাস্থ্যমন্ত্ৰীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কৈছে যে বিশেষজ্ঞৰ লগত আলোচনা কৰা হৈছে বিশেষজ্ঞ এই ক্ষেত্ৰত অজ্ঞতা প্ৰকাশ কৰিছে বিশেষজ্ঞই কৈছে নে সংবাদ মাধ্যমে কৈছে আমিতো বিশেষজ্ঞসকলৰ মতামত আমিও লৈছোঁ গতিকে আমি সাধাৰণভাৱে সতাই দেখি আছোঁ যে ভেকচিনৰ ক্ষেত্ৰত যদি কেতিয়াবা ৰিয়েকচন হ'ব লাগে খুব কম সময়ৰ ভিতৰত হয় কিন্তু আজি ভেকচিন কোন সময়তে শেষ হৈ গ'ল তাৰপিছত এতিয়া বিভিন্ন ধৰণে বিভিন্ন বেলেগ বেলেগ কাৰণত লোৱা কথা এইবিলাক ভেকচিনৰ ৰিয়েকচনৰ কাৰণে বা আজি হৈ থকা যিবিলাক ঘটনা সেইবিলাক সকলো সময়তে তেনে ঘটনা ঘটি আছিল কিন্তু আজি সেইটো ভেকচিনৰ লগত জড়িত কৰি পেলাইছে আমি জনামতে যিখিনি আমি ৰিপৰ্ট সংগ্ৰহ কৰিছোঁ তাত ভেকচিনৰ পৰা এনেধৰণৰ কোনো মানে প্ৰতিক্ৰিয়া হোৱা নাই বুলি আমি জানো কালৈ বৰ্ষাপৰাত আই পি এলৰ মহাৰণ অসম ক্রিকেট সন্থার স্টেডিয়ামত কাইলৈ মুখামুখি হব রাজস্থান রয়্যালস আর কলকাতা নাইট রাইডার্স কাইলৈ খেলার বাবে গুয়াহাটিলৈ আহিব সুপারস্টার শাহরুখ খান আর অভিনেত্রী জুহি চাওলা কলকাতা নাইট রাইডার্সর সত্তাধিকার শাহরুখ খান আর জুহি চাওলার বাবে বর্ষাপাড়াত সাজু করা হয়েছে অত্যাধুনিক বক্স লগতে কাইলৈ অতিথি হিসাবে উপস্থিত থাকিব বিসিসিআইর মুরব্বী রোজার বিন্নি আর হসিব জয় শাহ কাইলৈর খেলত ধারাভাষ্যকার হিসাবে থাকিব নবজোত সিং সিদ্ধু আর রিকি পন্টি এই কথা নিউজ 18ক জনালে রাজস্থান রয়্যালসর অধ্যক্ষ রঞ্জিত বৰঠাকুৰে মইতো নেজানো অহা কথাটো আই পি এল আছে আহিব চাগে মানে তথাপি আপোনালোকৰ লগত কেনেকুৱা যোগাযোগ আমাৰ যোগাযোগ আছে কিন্তু আহিব বুলি কৈছিলে এতিয়া মানে কনফাৰ্ম মইতো প্লেনত কোনখন প্লেনত আহে নিজৰ প্লেনত আহিব যোৱা সপ্তাহৰ আগত কৈছিলে আমি চেষ্টা কৰিম কালিও কৈছে আমি চেষ্টা কৰি আছোঁ আহিবলৈ তেওঁ শ্বুটিং চলি আছে আহিব আহিব বুলি ভাবোঁ জুহি চাওলা জানো মই তেওঁৰ কথা শুনা নাই কিন্তু তেওঁৰ হাজবেণ্ড জয় মেথা তেওঁ নাই তেওঁ কৈছে নাই শ্বাহৰুখ খানৰ জীয়ৰী ল'ৰা ছোৱালী নাজানো বাৰু মই শুনাম মুঠতে কাইলৈৰ খেলখনক লৈ বিশেষকৈ অসমৰ যিসকল ক্ৰিকেট প্ৰেমী আছে বা উত্তৰ পূৰ্বাঞ্চলৰ ক্ৰিকেট প্ৰেমী তেওঁলোক যথেষ্ট আশাবাদী অৱশ্যে বতৰে বিধি পথালি দিব পাৰে কিয় বতৰ বিজ্ঞান কেন্দ্ৰৰ ভাষ্য আছে দ্বিতীয় শীৰ্ষস্থানত নিজৰ স্থান অক্ষুণ্ণ ৰাখিবলৈ বৰ্ষাপাৰাত শীৰ্ষস্থানত থকা কলকাতা নাইট ৰাইডাৰ্ছৰ সৈতে যুঁজ দিব ৰাজস্থান ৰয়েলছে গুৱাহাটীত বাহৰ পতা কলকাতা আৰু ৰাজস্থানৰ দলে আজি বৰ্ষাপাৰাত চলালে অনুশীলন ইতিমধ্যে প্লে অফত স্থান নিশ্চিত কৰিছে দুয়োটা দলে 19 পইণ্টেৰে তালিকাৰ শীৰ্ষস্থানত আছে কলকাতা নাইট ৰাইডাৰ্ছ আৰু 16 পইণ্টেৰে তালিকাৰ দ্বিতীয় স্থানত আছে ৰাজস্থান ৰয়েলছ স্থান দখলৰ বাবে কাইলৈৰ মেটচখন ৰাজস্থান ৰয়েলছৰ বাবে অতি গুৰুত্বপূৰ্ণ কিয়নো পইণ্ট তালিকাৰ দ্বিতীয় স্থানত থাকিলেও নেট ৰান ৰেটৰ ক্ষেত্ৰত আগবাঢ়ি আছে চেন্নাই ছুপাৰ কিংছ আৰু ছানৰাইজাৰ্ছ হায়দৰাবাদ কলকাতা নাইট ৰাইডাৰ্ছ বৰ্তমান দুৰ্দান্ত ফৰ্মত থকাৰ বিপৰীতে বিস্ফোৰক আৰম্ভণি কৰিছিল যদিও ফৰ্মহীনত ভুগিছে বৰ্তমান ৰাজস্থান ৰয়েলছ শেহতীয়াকৈ ধাৰাবাহিকভাৱে 4খন মেটছত পৰাজয়ৰ সন্মুখীন হৈছে সঞ্জু ছেমছন বাহিনী 13খন মেটছ খেলা ৰাজস্থান ৰয়েলছে 8খনত জয়লাভ কৰাৰ বিপৰীতে পৰাস্ত হৈছে মুঠ 5খন মেটছত ইপিনে 13খন মেটছ খেলা কলকাতা নাইট ৰাইডাৰ্ছে 9খন মেটছত জয়লাভ কৰাৰ বিপৰীতে পৰাস্ত হৈছে 3খন মেটছত আনহাতে কলকাতা নাইট ৰাইডাৰ্ছ ৰাজস্থান ৰয়েলছৰ লগতে প্লে অফৰ বাবে যোগ্যতা অৰ্জন কৰিছে ছানৰাইজাৰ্ছ হায়দৰাবাদে প্লে অফত স্থান নিশ্চিত কৰাৰ পূৰ্ণ সম্ভাৱনা আছে চেন্নাই ছুপাৰ কিংছৰ 21 মে'ত প্ৰথমখন প্লে অফ মেটচ খেলিব কলকাতা নাইট ৰাইডাৰ্ছে কিন্তু এতিয়াও চূড়ান্ত হোৱা নাই কলকাতাৰ লগত কোনে খেলিব প্লে অফ মেটচ 22 মে'ত দ্বিতীয়খন আৰু 24 মে'ত অনুষ্ঠিত হ'ব তৃতীয়খন প্লে অফ মেটচ 26 মে'ত অনুষ্ঠিত হ'ব চলিত আই পি এলৰ ফাইনেল ইয়াৰ বিপৰীতে আজি শনিবাৰৰ দিনটোত আই পি এলৰ ছুপাৰ ছেটাৰডে মেটচ চলি আছে বেংগালুৰুৰ এম চিন্নাস্বামী ষ্টেডিয়ামত চেন্নাই ছুপাৰ কিংছ আৰু ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰু মুখামুখি হৈছে শীৰ্ষ চতুৰ্থ স্থান দখলৰ বাবে চেন্নাই আৰু বেংগালুৰুৰ মাজত আজি খেলখন অতি গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে বৰ্তমান 14 পইণ্টেৰে তালিকাৰ চতুৰ্থ স্থানত আছে চেন্নাই ছুপাৰ কিংছ চেন্নাই ছুপাৰ কিংছৰ নেট ৰান ৰেট হৈছে 0.528 12 পইণ্টেৰে তালিকাৰ সপ্তম স্থানত আছে ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰু আৰ চি বিৰ নেট ৰান ৰেট হৈছে 0.387
13খন খেলৰ 7খনত জয়লাভ কৰাৰ বিপৰীতে 6খনত পৰাস্ত হৈছে চেন্নাই সুপাৰ কিংছ বিপৰীতে 13খন মেটছৰ 6খনত জয়লাভ কৰা ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰু পৰাস্ত হৈছে 7খন মেটছৰ শেহতীয়া 5খন খেলৰ 3খনত জয় হোৱাৰ লগতে 2খন খেলত পৰাস্ত হৈছে চেন্নাই সুপাৰ কিংছ আনহাতে শেহতীয়া 5খন খেলত ধাৰাবাহিকভাৱে জয়ৰ সোৱাদ লৈছে ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৱে ইতিমধ্যে চলিত আই পি এলৰ প্লে অফত 3টাকৈ দল ক্ৰমে কলকাতা নাইট ৰাইডাৰ্ছ ৰাজস্থান ৰয়েলছ ছানৰাইজাৰ্ছ হায়দৰাবাদে স্থান নিশ্চিত কৰাৰ পিছত আজি চূড়ান্ত হ'ব প্লে অফত স্থান নিশ্চিত কৰা চতুৰ্থটো দল কিন্তু কোনে প্লে অফত স্থান নিশ্চিত কৰিব চেন্নাই ছুপাৰ কিংছ নে ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৱে তাকে লৈ ক্ৰিকেট অনুৰাগীৰ মাজত ব্যাপক চৰ্চা বা উৎসুকতা দেখা গৈছে এই মুহূৰ্তত এফালে বিৰাট কোহলি আনফালে এম এছ ধোনী পইণ্ট তালিকাৰ চতুৰ্থ স্থানত থকা চেন্নাই ছুপাৰ কিংছক উফৰাই প্লে অফত স্থান নিশ্চিত কৰাৰ বাবে যুঁজিব আৰ চি বিয়ে যদি আজিৰ খেলখনত আৰ চি বি অৰ্থাৎ ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৱে যদি আজিৰ খেলখনত প্ৰথমে বেট ধৰি ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৱে সৰ্বনিম্ন 200 ৰাণ সংগ্ৰহ কৰে আৰু অতি কমেও 18 ৰাণত জয়লাভ কৰে অথবা দ্বিতীয় ইনিংছত 200 ৰাণৰ লক্ষ্য অনুসৰণ কৰি 18.1 অভাৰত জয়লাভ কৰে তেন্তে পইণ্ট তালিকাত সপ্তম স্থানৰ পৰা চতুৰ্থ স্থানলৈ আহিব মুঠতে এই সামগ্ৰিক প্ৰক্ৰিয়াটোত ৰাণ ৰেটৰ ওপৰত বহুখিনি কথা নিৰ্ভৰ কৰিছে আৰু বৰ্তমান খেল চলি আছে খেলৰ স্ক'ৰ আপোনালোকে গমেই পাইছে কিন্তু আমিও সামগ্ৰিকভাৱে তথ্যবোৰ জনাই থাকিম যিহেতু কাইলৈ গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামত অনুষ্ঠিত হ'ব আই পি এলৰ গুৰুত্বপূৰ্ণ মেটছ ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছ এই খেলক লৈ প্ৰস্তুতি সম্পূৰ্ণ কৰিছে মহানগৰ আৰক্ষী তথা প্ৰশাসনে কাইলৈ আই পি এলৰ সময়ত যান বাহনৰ নিয়ন্ত্ৰণৰ বাবে গুৱাহাটী মহানগৰ যান বাহন শাখাই দিছে কেতবোৰ নিৰ্দেশনা সন্ধিয়া 7:30 বজাত আৰম্ভ হ'বলগীয়া খেলৰ বাবে বিয়লি 3:30 বজাত ৰাষ্ট্ৰীয় ঘাইপথত বাণিজ্যিক কোনোধৰণৰ গাড়ী চলাচল কৰিব নোৱাৰিব আনহাতে বৰ্ষাপাৰাৰ সমীপৰ সকলো পথত বিয়লি 3:30 বজাৰ পৰা বাণিজ্যিক বাহনসমূহৰ চলাচল বন্ধ থাকিব কেৱল জৰুৰীকালীন সেৱাৰ বাহনহে চলিব পাৰিব বিয়লি 4:30 বজাত খুলি দিয়া হ'ব ষ্টেডিয়ামৰ 7খন গেট 3,500 গাড়ীৰ পাৰ্কিঙৰ সুবিধা কৰা হৈছে চম্পাৱতী খেলপথাৰ দতালপাৰা লতুমা ফিল্ড ৰলিং মিল ফিল্ডৰ লগতে নিৰ্ধাৰিত স্থানত গাড়ী ৰাখিব পাৰিব মোবাইল ফোন আৰু মানি পাৰ্চৰ বাহিৰে দৰ্শকে একো সামগ্ৰী ষ্টেডিয়ামলৈ নিব নোৱাৰিব জি এছ ৰোড বি কে কাকতি পথত বাণিজ্যিক বাহনৰ চলাচলত কাইলৈ বাধা আৰোপ কৰা হৈছে লগতে এ কে আজাদ ৰোড এ কে দেৱ ৰোড কুল বসুমতাৰী ৰোড এফ এ ৰোড ঢপলীয়া ৰোডতো বাণিজ্যিক বাহনত বাধা আৰোপ কৰা হৈছে ইফালে বিষ্ণুপুৰ ৰোড এম জি ৰোড এ টি ৰোড আৰ এম চি ৰোড জি এন বি ৰোড কাহিলিপাৰা ৰোডত বন্ধ থাকিব বাণিজ্যিক বাহন ইফালে আৰ্যনগৰৰ পৰা লখৰা চাৰিআলিলৈ ওৱান ৱে ঘোষণা কৰা হৈছে কাইলৈৰ দিনটোত বিয়লি 3:30 বজাৰ পৰা প্ৰযোজ্য হ'ব এই নিষেধাজ্ঞা বিয়লি 3:30 বজাৰ পৰা এই নিষেধাজ্ঞাবোৰ প্ৰযোজ্য হ'ব নিৰ্দিষ্ট কৰি দিয়া পথবোৰত ওৱান ৱে ক্ষেত্ৰতে হওক বা পাৰ্কিঙৰ ক্ষেত্ৰতে হওক বা আন কেতবোৰ যি নীতি নিৰ্দেশনা দিয়া আছে সেইবোৰ সকলোৱে কাইলৈ দিনটোত মানি চলিব লাগিব উৎকট গৰমৰ পৰা আগন্তুক কেইবাদিনো পৰিত্ৰাণ পাব মহানগৰবাসীয়ে প্ৰেছ বিবৃতিত গুৱাহাটীত বৰষুণৰ আগজাননী দি এই কথা সদৰি কৰিলে বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই অনাগত 48 ঘণ্টাত অসমৰ লগতে মেঘালয় নাগালেণ্ড মণিপুৰ মিজোৰাম আৰু ত্ৰিপুৰাৰ বহু ঠাইত ধুমুহা বিজুলী ঢেৰেকনিৰ লগতে বৰষুণ অহাৰ সম্ভাৱনা ব্যক্ত কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই আনকি ধুমুহা নাহিলেও 20 আৰু 21 মে'ত অসমৰ লগতে উত্তৰ পূবৰ কেইবাখনো ৰাজ্যত বৰষুণৰ সম্ভাৱনা ব্যক্ত কৰিলে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ জ্যেষ্ঠ বিজ্ঞানীয়ে বিপৰীতে বতৰ বিজ্ঞানীৰ এই ভাষ্যই চিন্তাত পেলাইছে ক্ৰিকেট প্ৰেমী কাৰণ 19 মে'ত গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামত অনুষ্ঠিত হ'ব ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছৰ মাজৰ এখন হাই ভল্টেজ মেটছ ৰাজস্থান ৰয়েলছৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ এই খেলখনত বতৰে বিধি পথালি দিয়াৰ আশংকা কৰিছে ক্ৰিকেট অনুৰাগীয়ে দেৱান মে সবসে পেলে হাম চৰ্চা কৰতে হ্যাঁ কি অৰুণাচল প্ৰদেশ কে অনেক স্থানো মে হালকি সে মধ্যম স্তর কি বারিশ হোনে কি সম্ভাৱনা হে ৱহী আসাম আৰু মেঘালয় কে অধিকাংশ স্থানো মে হালকি সে মধ্যম স্তর কি বারিশ হোনে কি সম্ভাৱনা হে ৱহী নাগালেণ্ড মণিপুৰ মিজোৰাম আৰু ত্ৰিপুৰা কে কুছ স্থানো মে হালকি সে মধ্যম স্তর কি বারিশ হোনে কি সম্ভাৱনা হে আৰু সাথ হি সাথ য়েভি হাম এক্সপেক্ট কৰতে হ্যাঁ কি ৱেষ্ট আৰু সাদার্ন পাৰ্ট অফ আসাম साथ ही साथ वेस्ट मेघालय और त्रिपुरा में हॉट एंड ह्यूमिड वेदर कंडीशंस रहने की संभावना है डे टू की बात करें तो डे टू में हम लोग एक्सपेक्ट कर रहे हैं कि अरुणाचल प्रदेश असम और मेघालय के अनेक स्थानों में हल्की से मध्यम स्तर की बारिश होने की संभावना है
वहीं हम लोग ये एक्सपेक्ट कर रहे हैं कि नागालैंड, मणिपुर, मिजोरम और त्रिपुरा के अधिकांश स्थानों में हल्की से मध्यम स्तर की बारिश होने की संभावना है। और साथ ही साथ वेस्टर्न पार्ट ऑफ आसाम, सदर्न पार्ट ऑफ आसाम, वेस्ट मेघालय और साथ ही साथ त्रिपुरा में हॉट एंड ह्यूमिड वेदर रहने की संभावना है। और डे 3 और डे 4 में हम लोग एक्सपेक्ट कर रहे हैं कि अरुणाचल प्रदेश और असम और मेघालय के अनेक स्थानों में हम लोग एक्सपेक्ट कर रहे हैं लाइट टू मॉडरेट रेनफॉल का। डे 1 में सबसे पहले हम चर्चा करते हैं कि प्राइम एखिनते समय चमु वाणिज्यिक विरतर अति सोकाले उभति आम আপনি চাই আছে সুপার প্রাইম। সাংসদ স্বাতী মালিওয়াল কাণ্ডত উত্তাল হয়ে আছে দিল্লির রাজনীতি। সাংসদ স্বাতীক প্রহারৰ অভিযোগত দিল্লী আরক্ষী গ্রেপ্তার করে মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালৰ ব্যক্তিগত সচিব বিভব কুমারক। মুখ্যমন্ত্রীর বাসগৃহত স্বাতীক প্রহার করার অভিযোগত গ্রেপ্তার করা হয় বিভব কুমারক। অবশেষত গ্রেপ্তার বিভব কুমার। সাংসদ স্বাতীক প্রহার করে রগা ঘরত বিভব। দিল্লির মুখ্যমন্ত্রীর ব্যক্তিগত সচিবর কাণ্ডক লৈ তোলপাড় দিল্লি। আপর সাংসদ তথা মহিলা অধিকার কর্মী স্বাতী মালিওয়ালের এজাহারের পিছত শনিবারে দিল্লি আরক্ষীয়ে গ্রেপ্তার করিলে বিভব কুমারক। দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালের ব্যক্তিগত সচিব বিভব কুমারে প্রহার করেছিল স্বাতীক। স্বয়ং দিল্লির মুখ্যমন্ত্রীর বাসগৃহত বিভব কুমারে প্রহার করার অভিযোগ তুলি গোচর রুজু করেছিল স্বাতীয়ে। এজাহারত উল্লেখ করেছিল বিভবে অশ্লীল কথা কৈ স্বাতীক কেইবাটাও চৰ ফুটোৱাৰ প্রহার করেছিল পেট আর বুকুল। তার পিছতে স্বাতীক মহিলা নিরাপত্তারক্ষীয়ে উলিয়াই আনিছিল কেজরিওয়ালের বাসগৃহৰ পৰা। এই ভয়ঙ্কর ঘটনা পোহরলৈ অহার পিছতে নির্বাচন মুখর দিল্লিত লাগিছিল তোলপাড়। বিজেপিয়ে সমগ্র বিষয়টুক নির্বাচনী ইস্যু হিসাবে লওয়ার বিপরীতে রহস্যজনক নিরবতা অবলম্বন করেছে আপ নেতৃত্বই। আনকি জেলর বাহিরত থাকা মুখ্যমন্ত্রী কেজরিওয়ালেও মন্তব্য দিয়ার পৰা আছে বিরত। আপর একাংশ নেতাই স্বাতী কাণ্ড বিজেপির ষড়যন্ত্র বলিহে অভিহিত করেছে। কি নিষ্পক্ষ যাঞ্চ হয়ে যায় কি কন কিসকে সম্পর্ক মে থা, ভারতীয় জনতা পার্টি কে কিস নেতাও সে স্বাতী মালিওয়াল জি মিলি, কব মিলি, ফোন পে ক্যা বাত হুই, হোয়াটসঅ্যাপ পে ক্যা সম্পর্ক রহা, ইস পে যাঞ্চ হো যায় তো দুধ কা দুধ পানি কা পানি হো যায়। এগারী মহিলা সাংসদক প্রহার করা অভিযুক্তক উপযুক্ত শাস্তি প্রদান করবলৈ দাবি উত্থাপন করেছে রাষ্ট্রীয় মহিলা আয়োগের লগতে বিজেপিয়ে। ইফালে মূল অভিযুক্ত বিভব কুমারক গ্রেপ্তার নকরাক লৈ উত্তাল হয়ে পড়ে দিল্লির রাজনীতি। এসপ্তাহৰ পাছতো বিভৱক কিয় গ্ৰেপ্তাৰ কৰা হোৱা নাই বুলি প্ৰশ্ন উত্থাপন কৰিছিল বিজেপিয়ে। ইয়াৰ মাজতে এজাহাৰত সমগ্ৰ ঘটনাৰ বিৱৰণ দিয়াৰ পাছত আজি বিভৱ কুমাৰক গ্ৰেপ্তাৰ কৰিলে আৰক্ষীয়ে। স্বাতীক প্ৰহাৰ কৰাৰ পিছৰ আৰু আগৰ কেইবাটাও চিচিটিভি ফুটেজৰ সৃষ্টি কৰিছে চাঞ্চল্যৰ। কেজৰিৱালৰ বাসগৃহৰ পৰা মহিলা নিৰাপত্তাৰক্ষীয়ে স্বাতীক বাহিৰলৈ অনাৰ ফুটেজো ৰাজহুৱা হৈছে ছচিয়েল মিডিয়াত। স্বাভাৱিকতে এতিয়া প্ৰশ্ন উত্থাপন হৈছে কিয় বিভৱ কুমাৰে প্ৰহাৰ কৰিছিল সাংসদ স্বাতী মালিওয়ালক। ভয়ংকৰ ঘটনাৰ আঁৰত কি আছে ৰহস্য? উপযুক্ত শাস্তি পাবনে বিভৱ কুমাৰে? এনেবোৰ প্ৰশ্নৰে এতিয়া চৰ্চা চলিছে দিল্লীৰ লগতে সমগ্ৰ দেশত। আবকাৰী কেলেংকাৰীয়ে জলাকলা খুওৱা অরবিন্দ কেজরিওয়ালক আন এক অস্বস্তিত পেলালে তেওঁৰেই ব্যক্তিগত সচিব বিভৱ কুমাৰে। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, অসম নর্থ ইষ্ট। ইফালে সাংসদ স্বাতী মালিওয়ালে উত্থাপন কৰা অভিযোগক অস্বীকাৰ কৰিছে আপৰ নেত্রী তথা মন্ত্রী আতিশিয়ে। সংবাদ মাধ্যমৰ সন্মুখত আতিশিয়ে কয় যে মুখ্যমন্ত্রীর বাসগৃহত প্রহার করা হোৱা নাছিল সাংসদগৰাকীক। সম্পূর্ণ মিথ্যাচাৰৰ আশ্রয় লৈছে স্বাতী মালিওয়ালে। চিচিটিভিৰ ফুটেজে স্পষ্ট কৰিছে যে মুখ্যমন্ত্রীর বাসগৃহত প্রহার করা হোৱা নাছিল সাংসদগৰাকীক।
বিজেপিয়ে ষড়যন্ত্র করে এই কাহিনী রচনা করেছে বলে অভিযোগ করে স্বাতী মালিওয়ালে কোন বিজেপি নেতার সঙ্গে সম্পর্ক রাখিছে সেয়া তদন্ত করলেই স্পষ্ট হয়ে পড়ব বলে কলে মন্ত্রী আতিশিয়ে। से ईडी सीबीआई एंटी करप्शन ब्यूरो इनकम टैक्स डिपार्टमेंट को इकोनॉमिक ऑफेंसेस विंग को इस्तेमाल किया गया विपक्ष के पार्टी के नेताओं पर स्क्रू टाइट करने के लिए उनको ब्लैकमेल करने के लिए और भारतीय जनता पार्टी में लाने के लिए। उसी तरह से स्वाति मालीवाल जी वाले मामले में भी बिल्कुल यही फॉर्मूला अपनाया गया है। स्वाति मालीवाल जी पर केस होता है एंटी करप्शन ब्यूरो द्वारा होता है एफआईआर होती है उसकी जांच हो रही है और उसके माध्यम से स्वाति मालीवाल जी से ये षड्यंत्र रचाया जाता है। स्वाति मालीवाल जी को षड्यंत्र का मोहरा बनाया जाता है जस्ट चुनाव से पहले बनाया जाता है। और अब मैं फिर से कह रही हूं कि निष्पक्ष जांच हो जाए कि कौन किसके संपर्क में था भारतीय जनता पार्टी के किस नेताओं से स्वाति मालीवाल जी मिली कब मिली फोन पे क्या बात हुई व्हाट्सएप पे क्या संपर्क रहा इस पे जांच हो जाए तो दूध का दूध पानी का पानी हो जाएगा। उस वीडियो को पूरे देश ने देखा। उस वीडियो में स्वाति मालीवाल जी साफ साफ कह रही हैं कि मैंने 112 कॉल कर दिया है और पुलिस आने वाली है। तो उनके अपने शब्दों से ये स्पष्ट है कि जिस समय का वो वीडियो है वो उस समय के बाद का है जहां पर वो क्लेम कर रही हैं कि उनके ऊपर हमला हुआ। लेकिन उस वीडियो को देखकर साफ साफ नजर आ रहा है कि स्वाति मालीवाल जी के ना कपड़े फटे हुए हैं ना स्वाति मालीवाल जी दर्द से कराह रही हैं ना स्वाति मालीवाल जी के सर पे चोट लगी हुई है। जो सारी बातें स्वाति मालीवाल जी ने अपनी शिकायत में कही हैं, जो स्वाति मालीवाल जी ने एफआईआर में दर्ज करवाई है। यार मजदूर प्रधानमंत्री नरेंद्र मोदी प्रत्याहान सुनाए दिल्ली मुख्यमंत्री अरविंद केजरीवाल কাইলৈ দুপৰীয়া বিজেপি কাৰ্যালয়লৈ যাব আপৰ সকলো নেতা আৰু তাতে আপৰ নেতাসকলক গ্ৰেপ্তাৰ কৰিবলৈ প্ৰত্যাহ্বান জনাইছে কেজৰিৱালে। ইজনৰ পিছত সিজন আপৰ নেতা কাৰাগাৰলৈ নিক্ষেপ কৰাৰ সময়তে কেজৰিৱালে এক সংবাদমেলযোগে কলে এই কথা। উল্লেখযোগ্য যে ব্যক্তিগত সচিব বিভৱ কুমাৰক গ্ৰেপ্তাৰ কৰাৰ পিছতেই মোদী চৰকাৰৰ বিৰুদ্ধে পুনৰ সৰব হৈছে কেজৰিৱাল। आप ये जेल जेल का खेल खेल रहे हो। कभी एक को जेल में डालते हो, कभी मनीष सिसोदिया को, कभी अरविंद केजरीवाल को, कभी संजय सिंह को। कल मैं 12 बजे अपने सभी बड़े नेताओं के साथ एमएलएज एमपीज सबके साथ 12 बजे बीजेपी हेडक्वार्टर आ रहा हूँ। जिस जिस को आप जेल में डालना चाहते हो आप जेल में डाल लो, एक साथ जेल में डाल दो। आपको लगता है कि आप आम आदमी पार्टी के नेताओं को जेल में डाल के आम आदमी पार्टी को क्रश कर दोगे? ऐसे आम आदमी पार्टी क्रश नहीं होने वाली। आप एक बार जा डाल के देख लो। आम आदमी पार्टी एक विचार है जो पूरे देश के अंदर लोगों के दिल में चला गया है। जितने आप आम आदमी पार्टी के नेताओं को डालोगे जेल में उससे 100 गुना नेता ये देश पैदा करेगा। कल 12 बजे मैं अपने सभी नेताओं के साथ बीजेपी हेडक्वार्टर आ रहा हूं। নর্থ ইস্ট দিল্লী সমষ্টির কংগ্রেস প্রার্থী কানহাইয়া কুমারক এজন লোকে করা আক্রমণের ঘটনায় প্রতিক্রিয়া সৃষ্টি করেছে রাজধানী চহরখনত। দক্ষ চৌধুরী নামের এজন লোকে আক্রমণ করেছিল কানহাইয়া কুমারক। অবশ্যই কংগ্রেস নেতাকর্মী আক্রমণকারী লোকজনক আবদ্ধ করে উত্তম মাধ্যম সোধায়। ভারত আর ভারতীয় সেনার বিষয়ে করা এডবোর মন্তব্যের বাবেই কানহাইয়াক আক্রমণ করেছিল বলে এক ভিডিও বার্তা প্রকাশ করেছে আক্রমণকারীজনে। সুপার প্রাইমত আর বহু খবর আছে, জানাই থাকিম বিরতির পাছত।